বাগৰা শিলত খেলুৱৈ নধৰে। কিবা এটা কাম কৰিম বুলি পৰিকল্পনা কৰিবলৈ এক ছেকেণ্ড সময় লাগে। সেই পৰিকল্পনাত অগ্ৰসৰ হৈ তাক সাকাৰ ৰূপ দিবলৈ প্ৰথমটো যি খোজ আমি লওঁ, অৰ্থাৎ কামটো আৰম্ভণি কৰিবলৈ আমাক এদিনৰ সময় লাগে। কিন্তু সেই কামটো সম্পূৰ্ণ কৰিবলৈ নিজৰ পৰিকল্পিত যি অৱস্থা, যলৈ মই যাম বুলি ভাবিছোঁ, সেই ঠাইত উপনীত হ'বলৈ কেইবা মাহ, বহুতো ঘণ্টাৰ পৰিশ্ৰম, কেইবা বছৰো লাগিব পাৰে। সেইবাবে কৈছোঁ, মৰি যাওক লাগিলে কিন্তু ৰৈ নাযাব কেতিয়াও। কামটো পেলাই নথ'ব কেতিয়াও। কামটো লাগিলে ভুলকৈয়ে কৰক, লাগিলে সেই কামটো কৰাত আপুনি বাৰে বাৰে বিফল হওক, কিন্তু এৰি নাযাব, আধৰুৱা নকৰিব কেতিয়াও কামবোৰ। আপুনি যিকোনো কাম আৰম্ভ কৰিব পাৰে, যিকোনো পৰিকল্পনা থাকিব পাৰে। মানুহৰ মনত যিমান চিন্তা আহে তাৰ ভিতৰত বহুতখিনি চিন্তা মানুহৰ কিছুমান আইডিয়া হয়। আৰু এই পৃথিৱীত আটাইতকৈ দামী বস্তু যদি কিবা আছে, তেন্তে মই কওঁ সেয়া হৈছে আইডিয়া, এটি ধাৰণা কি কৰিব পাৰি। সেই আইডিয়া হ'ব পাৰে এটা গান লিখাৰ, সেই আইডিয়া হ'ব পাৰে কিবা এটা গোৱাৰ, সেই আইডিয়া হ'ব পাৰে ছবি অঁকাৰ, সেই আইডিয়া হ'ব পাৰে যিকোনো কামৰ। যিয়ে আইডিয়া নহওক, আপুনি যিয়ে এবাৰ আৰম্ভ কৰি দিলে, আৰম্ভ কৰাৰ আগত আপুনি 10 বাৰ চিন্তা কৰক, কিন্তু যেতিয়া এবাৰ আৰম্ভ কৰি দিলে কামটো, তাৰ পাছত কেতিয়াও ৰৈ নাযাব, লাগিলে মৰি যাওক। কামটো বেয়া হওক, আনে সমালোচনা কৰক, কোনো কথা নাই, কিন্তু কামটোত ৰৈ নাযাব, নহ'লে আত্মসমালোচনা আৰম্ভ হৈ যাব। কিবা এটা কাম যেতিয়া এবাৰ কৰিবলৈ আৰম্ভ কৰি আমি আধাতে পেলাই থৈ দিওঁ, পাছত কৰিম বুলি, পাছত কেতিয়াবা আকৌ আৰম্ভ কৰিম, আমি সময় সুযোগ আৰু সুবিধা কিছুমানলৈ ৰৈ থাকোঁ, এনেকুৱা এটা দিন আহক সেইদিনাখন মই সেই কামটো আৰম্ভ কৰিম, এই কথা যেতিয়া আমি ভাবি থাকোঁ, তেতিয়া সেই দিন আৰু কেতিয়াও নাহে আমাৰ জীৱনলৈ, আৰু সেই কামটো সদায় আধৰুৱা এটি কামৰ এখন তালিকাত ৰৈ যায়। তালিকাখন দীঘল হয় দিনে দিনে, এটাৰ পাছত এটা কাম সেই তালিকাখনত আমি ভৰ্তি কৰি যাওঁ, পিছত কেতিয়াবা কৰিম, পিছত কেতিয়াবা কৰিম, পিছত কেতিয়াবা কৰিম, কিন্তু কেতিয়া কৰিম, সেই সময় নাহে সদায়, সময় নাথাকে, সময়ৰ বহুত অভাৱ জীৱনত। কাইলৈ যদি আপোনাৰ পৰীক্ষা হয় আৰু আজি এই ভিডিঅ'টো আপুনি চাই আছে, তেতিয়াহ'লে আপুনি কি কৰিব? এতিয়া এই ভিডিঅ'টি স্কিপ কৰিব আৰু পঢ়িবলৈ বহি যাব। কিন্তু পৰীক্ষা যদি আপোনাৰ আৰু 6 মাহ পাছত হয়, তেতিয়াহ'লে আজি আপুনি এই ভিডিঅ'টি সম্পূৰ্ণকৈ চাব, বিছনাত গৈ বহিব, টিভি চাব, ভাবিব সময় বহুত আছে জীৱনত। আৰু এই বহুত সময় আছে জীৱনত এই ধাৰণাটো লৈ থকাৰ বাবে আমাৰ কামবোৰ কেতিয়াও সম্পূৰ্ণ হৈ নাথাকে। আমাৰ দীঘল আধৰুৱা কামৰ তালিকাখন সদায় দীঘল হৈ হৈ গৈ থাকে, আৰু সম্পূৰ্ণ কামৰ তালিকাখন সদায় চুটি হৈ যায় বয়স বঢ়াৰ লগে লগে। কাৰণ বয়স বঢ়াৰ লগে লগে আমাৰ এটা সমস্যাৰ আৰম্ভণি হয় নিজৰ মন মগজুত, সেই সমস্যাটো হৈছে আত্মসমালোচনা, নিচাত্মিকতা। বয়স বঢ়াৰ লগে লগে কোনোবাই কিবা ক'ব, এই ধাৰণাটোৱে যেতিয়া মনত খোপনি পুতিবলৈ লয়, মোৰ কামটো ভাল হোৱা নাই, এই কথা যেতিয়া মনত খোপনি পুতিবলৈ লয়, সেইখিনি সময়তে আমি আধৰুৱা কামবোৰ এখন তালিকা কৰিবলৈ আৰম্ভ কৰি দিওঁ। আৰু সেই তালিকাখনে আমাক অনবৰতে সকলো সময়তে আপোনাক সোঁৱৰাই দি থাকে যে আপুনি এজন বিফল মানুহ, বা মই এজন বিফল মানুহ, আমি সকলো একো একোজন বিফল মানুহ। যি কাম এবাৰ আৰম্ভ কৰিছিলে, যিটো মন লৈ আৰম্ভ কৰিছিলে, যিমানখিনি উৎসাহ উদ্দীপনাৰে সেই কামটো আৰম্ভ কৰিছিলে, সিমানখিনি উৎসাহ আৰু উদ্দীপনাৰে সেই কামটো শেষ কৰিব লাগিব। আচলতে শেষ নহয়, গোটেই জীৱনজুৰি মৃত্যু পৰ্যন্ত কৰি যাব লাগিব। কাৰণ আমি যি আগবাঢ়িবলৈ আৰম্ভ কৰোঁ, সেই আগবঢ়া কেতিয়াও শেষ নহয়, আমাৰ শিকাৰ কেতিয়াও শেষ নহয়। সেইবাবেই মৃত্যুৰ আগমুহূৰ্তলৈকে আমি মাত্ৰ কৰি যাব লাগিব, আত্মসমালোচনা নহয়, নিজকে সদায় উপদেশ দিব লাগিব, নিজকে সকলো সময়তে ঠেলিব লাগিব, পুশ কৰিব লাগিব, যা আগবাঢ়ি যা, এই কথাটো সদায় নিজকে কৈ থাকিব লাগিব। অন্যথা সেই আধৰুৱা তালিকাখনে সকলো সময়তে আপোনাক সোঁৱৰাই দি থাকিব যে আপুনি, মই, আমি সকলো একো একোজন বিফল মানুহ। পৃথিৱীত কোনোবা বহুতো প্ৰতিভাশালী মানুহ কেতিয়াও ডাঙৰ নহয়, বহুত বেছি প্ৰতিভাৰ আকৰ নাই সকলোৰে মাজত,
যার মাজত প্ৰতিভা বহুত আছে সেই মানুহে জীৱনত সদায় আগবাঢ়ি যায়। এই ভুলটো কেতিয়াও জীৱনত নাভাবিব, সেইজন মানুহে মাত্ৰ আগবাঢ়ি যায়, সেইজন মানুহে মাত্ৰ সফল হয় যিয়ে সফল হ'ম বুলি এবাৰ থিৰাং কৰি লয়, যিয়ে কামটো নেৰা নেপেৰা কৰি লাগি থাকে। বহুত বেছি প্ৰতিভা নালাগে মানুহক। আপুনি যদি এটা শিল আজি একোবত যদি ভাঙিব নোৱাৰে, সেই শিলটো আপুনি 10 বছৰ কোবাই থাকক, সেই শিলটো ভাঙি যাব। দশৰথ মাঝি, যাদৱ পায়েং ইয়াৰ এক উদাহৰণ। সেইবাবে কৈছোঁ যে প্ৰতিভা, বহুত ডাঙৰ প্ৰতিভাৰ আকৰ লৈ কোনো মানুহেই কেতিয়াও জীৱনত আগবাঢ়ি যোৱা নাই। মানুহে আগবাঢ়ি গৈছে মাত্ৰ নেৰা নেপেৰা চেষ্টাৰ বাবে। যিমানে চেষ্টা কৰিছে সিমানে নতুন কথা শিকিছে, যিমানে চেষ্টা কৰিছে সিমানে আগবাঢ়ি গৈছে, যিমানে চেষ্টা কৰিছে সিমানে ভুল কৰিছে, কিন্তু সেই ভুলবোৰৰ পৰা সদায় শিকি গৈছে আৰু আটাইতকৈ ডাঙৰ কথা আগবাঢ়ি গৈছে। ইয়ে জৱানী হে দিৱানী ৰণবীৰ কাপুৰৰ এই চিনেমাখনত এটি খুব সুন্দৰ ডাইলগ আছিল। মে উৰনা চাহতা হওঁ, মে দৌৰনা চাহতা হওঁ, মে গিৰনা ভি চাহতা হওঁ, পৰ মে ৰুকনা নেহি চাহতা। আপুনি অন্ততঃ খোজ কাঢ়ক, দৌৰিব নালাগে, আপুনি উৰিব নালাগে, অন্ততঃ খোজ কাঢ়ক। যি খোজ কাঢ়ি আছে আপুনি সেই খোজ কেতিয়াও আপুনি ৰৈ নাযাব, সেই একে ঠাইতে কেতিয়াও ৰৈ নাযাব, আগবাঢ়ি থাকক। অন্যথা সেই প্ৰথমতে কোৱা কথাফাকিৰ দৰে, বাগৰা শিলত খেলুৱৈ নধৰে কিন্তু নাবগৰা শিলত সদায় খেলুৱৈ ধৰে। আৰু যেতিয়া খেলুৱৈ ধৰি যায়, এটা কাম যেতিয়া আমি পেলাই থৈ দিওঁ বহুদিন ধৰি, সেই কামটোত খেলুৱৈ গজি উঠে আৰু তাৰপাছত সেই কামটো পুনৰবাৰ আৰম্ভ কৰা কেতিয়াও নহয়, গোটেই জীৱনত নহয়। সেইবাবেই লাগিলে মৰি যাওক কিন্তু ৰৈ নাযাওক। ধন্যবাদ।